Hello everyone. So welcome to a new episode. আজি আমি গৈছো কায়াক দুখন আনিবলৈ কায়াক দুখন হিনাখন গুৱাহাটী থাকি আহিলে যেহেতু মানে বাসখনে আনিব মানা কৰিলে তো আমি বেলেক বাস এখন পঠাব লগা হল আৰু আজি পল্লবৰ মই বাইকত গৈছো তাত ছটা হাতি এখন ভাড়া কৰি আমি আনিম কায়াক দুখন আৰু এফালে আছে নদীখন ইয়াত আমি হেৰি কৰাম আমি টেস্টিং কৰাম কেনেকুৱা কি আনবক্সিংৰ ভিডিওটা বনাম আৰু সাইডৰ ভিডিওটো ভাল লাগিলে লাইক শেয়ার এণ্ড সাবস্ক্রাইব কৰিব সাইডৰ ভিডিওটো কায়াক দুখন উঠাইছো ছটা হাতিত দাদাই লৈ যাব ইকো কেম্পলৈকে এয়া কায়াক অলমোস্ট ফাইনেলি আহি পালে নদীৰ ওচৰত এইখন নদী আৰু আমাৰ বুঢ়াই বাহ কাটি আছে পলমে মই কায়াক লৈ আনিলো তলৰ লেভেলটো অলমোস্ট হৈ গৈছে আৰু কেইটামান লাগিব আৰু এনেকৈ আমি জাষ্ট শ্বেপটো বনাই থৈছোঁ আজি কাইলৈ মানুহ আহিলে লগত বুঢ়া মানে এতিয়া একদম বহুত বেছি এক্সাইটেড কেতিয়া পানীত নামো একদম নদীখন বহুত ধুনীয়া হৈ আছে আমাৰ সব বৈঠে আহি গ'ল লাইফ জেকেট আহি গ'ল নাও আহি গ'ল সব ৰেডি মানে খালি এতিয়া ৰাফখন বনাব লাগে যাব লাগে সেইটোৱে আৰু এইটো আনবক্সিং কৰিম আমি আমি ৰেগাখনত কৈ থৈ আহিছিলোঁ যে ইয়াত যদি কিবা ডিফেক্ট ওলাই আমি ফাৰ্ষ্ট ভিডিঅ'টোত বনাই থৈ দিম তো অলপ গুছি যাব এইটো মেনুৱেল আহিছে কিবা এটা হাউ টু ইউজ অর হোৱাট টু ডু মেনুৱেল আমি পঢ়িম অলপ পিছত এতিয়া সাইডত সুবনিৰি যিটো বিদ্যুৎ প্রকল্প আছে Yes, এইটো মানে নেক্সট লেভেল হ'ব এইটো আগতে মানে দেখিছোঁ আমি ভিডিঅ' এটাত আমি যেতিয়া ভাবিছোঁ এইটো কৰিমে যোৱাৰ আগত তো সুবনশ্ৰী ডেমটো পাৰ হৈ আগৰ পৰা যোনটো পানী ওলোৱা ফুটাটো দি পাৰ হ'ব আমি মানে এইটো মানে ভিডিঅ' কৰিম সেইটো খালি গোপ্ৰো লাগিব আৰু এতিয়া এইটো দেখাততো একো ডিফেক্ট লগা নাই পানীত নমালে গম পাম কিবা ফুটা চুটা আছে নেকি এইটো ডেকাথনক পঠাব লাগিব দিছ ইজ হাউ এ পাৰ্চন চিটছ অন দিছ কায়াক আৰু পানীত নমালে চালো হাউ টু বেলেঞ্চ ভালে হ'ব এইটো ৰিক্ৰিয়েশ্যনেল পাৰ্পাজত বনাইছে যেতিয়া প্ৰথমতে ইপাৰ ইপাৰ কৰিম এইটো এটা এটা চেম্বাৰ এটা থাকে ইয়াত এইটো ড্ৰাই চেম্বাৰ বুলি কয় এইটোত মানে এটা আপোনাৰ কিবা সৰু সুৰা বস্তু মোবাইল বা এনেকুৱাকে লগতে মোবাইলৰ যিকোনো বস্তু থ'ব পাৰে সৰু বেগ এটা সৈতে ড্ৰাই বেগ বেলেগ এটা থ'ব পাৰে তো এইটো ড্ৰাই চেম্বাৰ হয় একদম ৱাটাৰ টাইট ঘূৰা ঘূৰা ইফালে ঘূৰা ক্ল পাইছো এনেকে ডাঙৰ ন বহুত ডাঙৰ হয় আৰু এইটো এটা বস্তু আছে এইফালে পানী এইটো পানী যদি সোমাই এইফালে পানীটো ওলাই যায় এতিয়া পেডেল দুটা লৈ আনো আৰু আমি এতিয়াই টেষ্ট কৰিমে টেষ্ট কৰাৰ কথা আছিলে আবেলিলে কিন্তু ৰখিব পৰা নাই এতিয়াই টেষ্ট কৰিম আমি আৰু সেইটো শ্বুট কৰিব চাম পানীততো মোবাইলটো নিনো বাট ছাইডৰ পৰা এতিয়া অলপ টেষ্টিং হ'ব হেল্প কৰি দিছে পানীত নিয়াত আমাক বঢ়িয়া বঢ়িয়া আৰু মই পেডেলটো লৈ লওঁ ইয়েছ দিছ ইজ মাইন নতুনকৈ আনিছে নেকি কিমান দাম এটাত
ইমান দাম নে বা কায়াকত বহি অলপ পেডেল মাৰিছে অলপ ঘূৰাই আনিলো ইয়াত ঘূৰাই লৈ বোধহয় ফুৰিব যাওঁ মানে ইয়াৰ চান্সতে মই ওলাই আহিছোঁ এতিয়া আমি আধা ঘণ্টালৈ গায়ক নাই মানুহ দিছ ইজ চ' কুল আগত ইমান ধুনীয়া পাহাৰ এই পাহাৰৰ মানে পাহাৰকেইটা দেখি থাকে আৰু এখন নদী তাতে সোৱণশিৰি আৰু ইমান ধুনীয়া চাফা পানী দিছ ইজ চ' ডেম কুল এইটো এক্সপিডিশ্যন বেলেগ এটা মজা আহিব দেই বেলেগ এটা মজা আহিব আৰু ইয়াত বহুত মাইগ্ৰেটৰী বাৰ্ডছ অলৰেডি আহিছে মাইগ্ৰেটৰী বাৰ্ডছবিলাক লৰাই লৰি গৈছিলে মানে মাইগ্ৰেটৰী বাৰ্ডছবিলাক আহি এতিয়া টাইম হৈছে উইণ্টাৰত আহে অসমত আৰু এতিয়া বহুত আছে ইয়াত এইটো পাৰ এটা পাইছোঁ নামা আৰু ধৰা এইটো এটা চৰ এইটো চব আহিছে না চৰ আৰু মানে কি ক'ম আৰু এখন কি ক'ম আৰু অলপ কি ক'ম আৰু ন একো ভাষা নাই ক'বলৈ কথা লাগিলে আজি ভাল খবৰ আৰু বেয়া খবৰ এইটোৱে যে আমাৰ কায়াক দুখন আহি পালে তহঁতৰ মানে কামত মন নবহিব আৰু কায়াকখন চলাব মন গৈ থাকিব গোটেই এতিয়া গোটেই এক্সপ্ল'ৰ কৰিম ইয়াত যিমান জংঘল আছে ইয়াত সাতটামান খুঁটি আছে মানে সৰু সৰু আমি চবলৈ যাম আৰু গোটেইখিনি এক্সপ্ল'ৰ কৰিম ইয়াত ওচৰে পাজৰে যিমান খুঁটি আছে আগলৈ যাম আৰু মানে বহুত ভাল লাগিব আৰু দিছ ইজ পৰিয়াল লাগিছে কিন্তু ভাল লাগিছে দিছ ফিলছ লাইক এন আৰ্মি মানে হেৰিবিলাকৰ মানে ভাল লাগিছে এইটো বঢ়িয়া লাগিছে জেগাত দিছ ইজ দ্য ইকুইপ ব্ৰেণ্ড মানে জেগাত মজা কৰিম ভাল লাগিব এবাৰ মই ৰজা টাইপ যাম দাদা খুচুৰা নাই খালি দেই খুচুৰা নাই খুচুৰা দিব নদীত এনে ক'ৰবাত গ'লে পাৰে পাৰে যাব লাগে নেকি চেখন গতিটো দিয়ে মেইন ডিৰেকশ্যন আৰু হেৰিটো সদায় পিছফালৰ পৰা আগফালৰ পৰা সেইকাৰণে কণ্ট্ৰল কৰোঁতে বেছি কষ্ট হয় পিছফালৰ পৰা বেছি ইজি হয় এতিয়া তুমি যেনেকে গম পাবা এতিয়া তুমি আৰাম পাব পাৰে আৰু এতিয়া যাওঁ বহুত চলালো আমি অলপ কাম কৰোঁ
আজি দিনটো কাম করলো আর মাদুরি কাটিলো মাদুরি কালি বহুখিনি কাটা হল আজি বাঁহ কাটিলো বা বহুতখিনি আসলে ঘরত দুখন লো আমি আমি কাটিছো আর আমি অলমোস্ট ফার্স্ট জাবটো যোনখিনি হয় তলত লাগে সেইখিনি আমি কাটিলো তো কাইলে বানিম আমি গোটেইখিনি আর কাম বন করে এটা আকো এবার উলাই আছো গায়কখন লয় অকলে অকলে এখন এটা নিজাম উপত্যকা ইয়াত অকল মহর খুঁটিবিলাক আছে আর মানে নাওখানে এইফালে থ আছো এইফালে আছে ইকো কেম্পটো আর এইখিনিটা মোট নাওখান থাকছো আর এটা অল্প ফুড়িছো ইয়াতে বহু অল্প অকলে অকলে ভাল লাগিব নদীর কাষত কোনো মানুষ নাই আর তারপর আকো ঘুরি যাম আজি অলমোস্ট গোটেখিনি শেষ হল কাম কাইলে আমি বান্ধিম গোটে বাঁহখিনি আর বান্ধিম আর সেকেন্ড জাবটো বনাম কারণ আমার হাতত বেশি দিন নাই আর গোটে কামখিনি শেষ করেন এই ভিডিওটো মানে মই সদায় থাকিব পাৰিম এনেকুৱা নহয় যে এইটোত বোর খাই যাম কিন্তু বহুত ধুনীয়া ভিউ মানুহ ইয়াত আহিব লাগে মোৰ ধুনীয়া ব্লগ চাই যে সবে আহক সকলোখিনি পাৰিলে গোটেই সকলোখিনিখনেই ধুনীয়া আৰু যদি লেতেৰা কৰোঁ সেইটো আমি মানুহে কৰোঁ তো আমি কেতিয়াও লেতেৰা কৰিব নালাগে হেৰিবিলাক জেগাবিলাক যিকোনো জেগাই হওক অকল নদীৰ পৰা বুলি তো সেইখিনিকে ক'লোঁ আজি ব্লগটো ইয়াতে শেষ কৰিলোঁ আৰু চাই থাকিব নেক্সট গোটেই শিৱসাগৰ গোটেই প্ৰিপেৰেশ্যনৰ এটা ভিডিঅ' বনাম বুলি ভাবিছোঁ কেনেকৈ আমি বনালোঁ বাঁহ কৰ পাৰিলোঁ কেনেকৈ কাটিলোঁ কেইটা জাপ হ'ল তো সেইটো চাব আৰু ভাল পাব ভাল যদি পায় তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু চাব ভিডিঅ'টো শেষলৈকে কেনে পায় কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু নিজৰ অনেষ্ট অপিনিয়নবিলাক কেনেকুৱা যদি ভাল লাগিছে সঁচাই ক'ব ভাল লাগিছে বুলি তো সেইখিনি কৰিলে মোৰো ভাল পাম মোৰ নতুনকৈ আৰম্ভ কৰিছোঁ তো নতুন এক্সপিৰিয়েঞ্চ মোৰ কাৰণেও ভিডিঅ' বনাই থাকা তো টেক কেয়াৰ বাই বাই টাটা।